জাতি মাটি ভেটি ৰক্ষাৰ প্ৰচণ্ড শব্দ, বৰগীত খোল তালে হেৰুৱাইছে চন্দ, উন্নয়নৰ গংগাৰ ঢলে আনিছে তাণ্ডৱ, নাৱৰ সৈতে ডুবি গৈছে স্বজাতিৰ বাস্তৱ, মাজুলীৰ পৰা ধুবুৰীলৈ দেখিছো বছেৰেকীয়া জলবলি উৎসৱ, অৰুণোদয় হৈছে আজি ক্ষমতাৰ ৰাজহাড়, মামাৰ নেতৃত্বত সৰ্বদিশে হাহাকাৰ, বিজ্ঞাপনত শতকোটি, হেলিকপ্টাৰতো কোটি কোটি, পদুম আজি বৈশিষ্ট্যত হৈছে গগনচুম্বী, অম্লজনৰ অভাৱত বৰগীতে হেৰুৱাইছে থৰ কেঁচুটি, আঁউসীৰ আন্ধাৰে আৱৰি আনিছে তেজস্বিতাৰ সুৰৰ বিননি ভাহি আহিছে, কুম্ভকৰণৰ নিদ্ৰাত চৰকাৰ মগ্ন, জাতি মাটি ভেটি ৰক্ষাৰ দৰ্পচূৰ্ণ। মই সমালোচকসকলকো আহ্বান জনাইছোঁ আৰু যিসকলে এই কবিতা বিশ্লেষণ কৰিব, কবিতাৰ ৰূপ লৈছে নে নাই লোৱা, তেখেতসকলকো সম্পূৰ্ণ স্বাধীনতা আছে ইয়াক আলোচনা কৰা, সমালোচনা কৰা, প্ৰশংসা কৰা, গালি পৰা, এই সকলো গোটাই মই কিন্তু ৰাইজৰ মনৰ কথা ক'বলৈ চেষ্টা কৰিছোঁ। আৰু সেই কথাবিলাক যেতিয়া মনলৈ আহিল, মই জানো মই যদি এটা কবিতা লিখা বুলি কওঁ, আবেলিলৈকে শব্দ প্ৰদূষণ যেনেকৈ এই ইণ্ডাষ্ট্ৰিয়েল এলেকাবিলাকত, উদ্যোগিক এলেকাবিলাকত যেনেকৈ প্ৰথম বৰষুণজাকক এচিড বৰষুণ বুলি কোৱা হয়, আবেলিলৈকে শব্দৰ এচিড বৰষুণ হ'ল, সেইটোলৈ মোৰ আক্ষেপ নাই। কিন্তু মই গোটেই কথাবিলাকক মোৰ মনত যেতিয়া কালি মই সন্ধ্যা আপোনালোকৰ বাতৰি দেখি পেলাই যিটো মনলৈ ভাৱ আহিল, তাক মই এটা কবিতাৰে আপোনালোকৰ আগত প্ৰকাশ কৰি দিছোঁ। জাতি মাটি ভেটি ৰক্ষাৰ প্ৰচণ্ড শব্দ, বৰগীত খোল তালে হেৰুৱাইছে চন্দ, উন্নয়নৰ গংগাৰ ঢলে আনিছে তাণ্ডৱ, নাৱৰ সৈতে ডুবি গৈছে স্বজাতিৰ বাস্তৱ, মাজুলীৰ পৰা ধুবুৰীলৈ দেখিছোঁ বছেৰেকীয়া জলবলি উৎসৱ, অৰুণোদয় হৈছে আজি ক্ষমতাৰ ৰাজহাড়, মামাৰ নেতৃত্বত সৰ্বদিশে হাহাকাৰ, বিজ্ঞাপনত শতকোটি, হেলিকপ্টাৰতো কোটি কোটি, পদুম আজি বৈশিষ্ট্যত হৈছে গগনচুম্বী, অম্লজনৰ অভাৱত বৰগীতে হেৰুৱাইছে থৰ কেঁচুটি, আঁউসীৰ আন্ধাৰে আৱৰি আনিছে তেজস্বিতাৰ সুৰৰ বিননি ভাহি আহিছে, কুম্ভকৰণৰ নিদ্ৰাত চৰকাৰ মগ্ন, জাতি মাটি ভেটি ৰক্ষাৰ দৰ্পচূৰ্ণ। মই সমালোচকসকলকো আহ্বান জনাইছোঁ আৰু যিসকলে এই কবিতা বিশ্লেষণ কৰিব, কবিতাৰ ৰূপ লৈছে নে নাই লোৱা, তেখেতসকলকো সম্পূৰ্ণ স্বাধীনতা আছে ইয়াক আলোচনা কৰা, সমালোচনা কৰা, প্ৰশংসা কৰা, গালি পৰা, এই সকলো গোটাই মই কিন্তু ৰাইজৰ মনৰ কথা ক'বলৈ চেষ্টা কৰিছোঁ। আৰু সেই কথাবিলাক যেতিয়া মনলৈ আহিল, মই জানো মই যদি এটা কবিতা লিখা বুলি কওঁ, আবেলিলৈকে শব্দ প্ৰদূষণ যেনেকৈ এই ইণ্ডাষ্ট্ৰিয়েল এলেকাবিলাকত, উদ্যোগিক এলেকাবিলাকত যেনেকৈ প্ৰথম বৰষুণজাকক এচিড বৰষুণ বুলি কোৱা হয়, আবেলিলৈকে শব্দৰ এচিড বৰষুণ হ'ল, সেইটোলৈ মোৰ আক্ষেপ নাই। কিন্তু মই গোটেই কথাবিলাকক মোৰ মনত যেতিয়া কালি মই সন্ধ্যা আপোনালোকৰ বাতৰি দেখি পেলাই যিটো মনলৈ ভাৱ আহিল, তাক মই এটা কবিতাৰে আপোনালোকৰ আগত প্ৰকাশ কৰি দিছোঁ।